রাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা। এইবাৰ এনকাউণ্টাৰৰ স্থান বিলাসীপাৰাৰ নয়াহাট। নয়াহাট আৰক্ষীয়ে আজি পুৱতি নিশা চোৰাং গৰু সৰবৰাহকাৰীলৈ গুলীচালনা কৰে। পুৱতি নিশা নয়াহাটৰ ভেৰ ভেৰীত সংঘটিত এনকাউণ্টাৰত এজন নিহত হয় আৰু আন এজন আহত হয়। উল্লেখ্য যে AS17E0837 নম্বৰৰ টাটা ইণ্ডিগ বাহনত তিনিটাকৈ চোৰাং গৰু সৰবৰাহ কৰিছিল গৰু সৰবৰাহকাৰী চিণ্ডিকেট চক্ৰটোৱে। এই খবৰ লাভ কৰি নয়াহাট আৰক্ষীয়ে ভেৰ ভেৰী অঞ্চলত খাপ পিটি থাকে। পুৱতি নিশা বাহনখনত গৰু লৈ অহা অৱস্থাত আৰক্ষীয়ে বাহনখন ৰখাবলৈ চেষ্টা কৰে। আৰক্ষী সূত্ৰে জানিবলৈ দিয়া মতে চোৰাং গৰু সৰবৰাহকাৰীৰ দলটোৱে আৰক্ষীলৈ বুলি গুলীচালনা কৰাত প্ৰত্যুত্তৰত আৰক্ষীয়ে গুলীচালনা কৰাত থিতাতে নিহত হয় গৰু সৰবৰাহকাৰী চক্ৰৰ সদস্য চানুৱাৰ আলী উৰাহে চাকান। আনহাতে আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনাত গুলীবিদ্ধ হৈ গুৰুতৰভাৱে আহত হয় গৰু ব্যৱসায়ী নাছিৰ আলী। নাছিৰ আলীক ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে চাহিদুৰ আলী নামৰ এজন গৰু সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। আন এজন গৰু সৰবৰাহকাৰী চিণ্ডিকেট চক্ৰটোৰ মূল নায়ক পলাই যাবলৈ সক্ষম হয়। এই এনকাউণ্টাৰৰ ঘটনাত গুলীবিদ্ধ হৈ এটা গৰুৰো মৃত্যু হোৱাৰ লগতে আন এটা গুলীবিদ্ধ হৈ আহত হয়। নিশ্চয় গম পাইছে যে আজি প্ৰায় পুৱা 6:45 যোৱাৰ সময়ত আমাৰ এটা ইনচিডেণ্ট হয়। ইয়াতে চাপতগ্ৰাম থানাৰ আণ্ডাৰত নয়াহাট আউটপোষ্টৰ IC জিতুমণি বৈশ্যই এখন ইণ্ডিগ' ACSত গৰু আৰু কিছু নিচাজাতীয় দ্ৰব্য গাড়ীখনত সৰবৰাহ কৰি লৈ অনা বুলি খবৰ পায়। একৰ্ডিংলি ইনফৰ্মেশ্যনটো OC চাপতগ্ৰামক শ্বেয়াৰ কৰা হয় আৰু জিতুমণি বৈশ্যই গাড়ীখন চেজ কৰে। কিন্তু চেজ কৰাৰ পিছত গাড়ীখনে ৰ'বলৈ অমান্তি হয় আৰু ICG ছিগনেল সেইখিনি অমান্য কৰি পেলাই আগলৈ আগবাঢ়ি যায় দুৰন্ত গতিত। তাৰপিছত আৰু অলপ দূৰ গৈ পেলাই আমাৰ ভেৰ ভেৰী ব্ৰিজৰ ওচৰত গাড়ীখনে আমাৰ পিছফালৰ পৰা চেজ কৰি যোৱা IC গাড়ীখনক ধাক্কা দিয়ে, যাৰ পৰিণতিত IC পুনৰ গাড়ীখন চেজ কৰি পেলাই গাড়ীখনলৈ উদ্দেশ্যি তেওঁলোকক চিঞৰ ৰখাবৰ কাৰণে কয়। কিন্তু ওলোটাই তেওঁলোকৰ ফালৰ পৰা ফায়াৰিং আৰম্ভ হয়। ফায়াৰিং আৰম্ভ হোৱাৰ কাৰণে ছেল্ফ ডিফেন্সৰ খাতিৰত আমাৰ IC নয়াহাটে ক্ৰছ ফায়াৰ কৰিবলগীয়া হয় আৰু এই ফায়াৰিঙত তেওঁলোকৰ দুজন ব্যক্তি ইঞ্জিয়ৰ্ড হয়। এজন ব্যক্তিক হস্পিটেললৈ নিয়াৰ সময়ত মৃত বুলি ঘোষণা কৰে আৰু এজন ব্যক্তি ইঞ্জিয়ৰ্ড হোৱা ব্যক্তিগৰাকীক ইতিমধ্যে চিভিল হস্পিটেললৈ পঠিওৱা হৈছে। আৰু উক্ত ফায়াৰিঙত আমাৰ যি ইণ্ডিগ' ACS গাড়ীখন আছিলে তাৰ যিটো আমাৰ ডিকি বুলি কয় ডিকিত ভৰাই আনোতে দুটা গৰু লৈ আহিছিলে, তাৰে এটা গৰুৰ গাত বুলেট লাগি পেলাই গৰুটোৰ মৃত্যু হয় আৰু আন এটা গৰু বুলেট লাগি ইঞ্জিয়ৰ্ড হয়। আৰু তেওঁলোকৰ যিটো এটা গৰু ইঞ্জিয়ৰ্ড হৈছে সেইটো ইতিমধ্যে আমাৰ ভেটেনেৰি ডক্টৰ আহিছে, তেওঁ ট্ৰিটমেণ্ট কৰি আছে। আৰু 4 ব্যক্তি আছিলে ইণ্ডিগ' ACS গাড়ীখনত, তাৰে এজন ব্যক্তি পলাই সাৰিবলৈ সক্ষম হয়। তেওঁ ৱেষ্ট বেংগলৰ বুলি আমি ইতিমধ্যে গম পাইছোঁ। তেওঁৰ যিখিনি ডিটেইলছ ইনফৰ্মেশ্যন, তেওঁ গৰু স্মাগলিং আৰু ড্ৰাগছ স্মাগলিঙৰ লগত জড়িত বুলি আমি ইতিমধ্যে গম পাইছোঁ। আৰু বাকী দুজন ব্যক্তি যিগৰাকী মৃত্যুবৰণ কৰিছে ইতিমধ্যে তেওঁৰো আমি ডাটা পাইছোঁ। আমাৰ বিলাসীপাৰা অঞ্চলৰ এগৰাকী ইঞ্জিয়ৰ্ড হোৱা ব্যক্তিগৰাকীক ইতিমধ্যে আমি হস্পিটেললৈ প্ৰেৰণ কৰিছোঁ ফাৰ্ডাৰ ট্ৰিটমেণ্টৰ কাৰণে। আৰু এগৰাকী ব্যক্তি যি নেকি তেওঁ গাড়ীৰ পৰা নামি তেওঁ পলাবলৈ বিচাৰিছিল যদিও তেওঁ চাৰেণ্ডাৰ কৰে, যাৰ ফলত তেওঁ কোনো ধৰণৰ ইঞ্জুৰি হোৱা নাই, তেওঁক ইতিমধ্যে আমি কৰায়ত্ব কৰিছোঁ। আৰু পৰৱৰ্তী সময়ত আমি যিখিনি আমাৰ ইনভেষ্টিগেশ্যন আছে, গাড়ীখনত আৰু নিচাযুক্ত দ্ৰব্য থাকিব পাৰে, ইতিমধ্যে আমি 15 কাপ চিৰাপ পাইছোঁ যদিও গাড়ীখনৰ আৰু ফাৰ্ডাৰ ডিটেইলছ আমি মেকানিক আনি গোটেই গাড়ীখন খুলি তাতে কি আছে, আৰ্মছ এমিউনিশ্যন হওক বা যিখিনি আমাৰ ফায়াৰ হোৱা বুলেট আছে সেইখিনিও আমি ইতিমধ্যে আমি চাৰ্চ কৰিম। যিহেতু আমাৰ গোটেই ICOC প্ৰচিডিঅ'ৰখিনি কৰাত ব্যস্ত হৈ আছে, গতিকে আমি পৰৱৰ্তী সময়ত আমি এজন মেকানিক আনি গাড়ীখন খুলি তাতে যি যি বস্তুখিনি পাব পাৰি ইনভেষ্টিগেশ্যনৰ কাৰণে যিখিনি প্ৰয়োজন হয় আমি সেইখিনি কালেক্ট কৰি আৰু পৰৱৰ্তী সময়ত আমি আপোনালোকক গোটেই কেছটোৰ বিষয়ে জনাওঁ। ধুবুৰীৰ পৰা মায়া ঘোষৰ ৰিপৰ্ট, জননী লাইভ।